দৰং জিলা গৰিয়াপাৰৰ চালেচকুৰুৱা এইখন পাঁচজনীয় আদৰ্শ কৃষক গোটৰ কৃষি ফাৰ্ম। অভিনেতা দ্বিজেন কুমাৰ নাথৰ নেতৃত্বত পাঁচজন কৃষকৰে গঠিত এই পাঁচজনীয় আদৰ্শ কৃষক গোট। কোভিড মহামাৰীৰ সময়তে মঞ্চৰি চহৰৰ পৰা গাঁওখনলৈ উভতি আহিছিল অভিনেতা দ্বিজেন কুমাৰ। হেমমন থিয়েটাৰত প্ৰায় 13 বছৰ অভিনয় কৰিছোঁ। তাৰপিছত যেতিয়া কৰোণা মহামাৰীয়ে কাল ৰূপ ধাৰণ কৰিলে তেতিয়া মই থিয়েটাৰৰ পৰা ঘূৰি আহি ঘৰতে ইফালে সিফালে ঘূৰি ফুৰোতে ইহঁতে ইয়াত খেতি কৰি আছিলে। ঘৰলৈ আহি পূৰ্বৰ পৰা খেতি পথাৰত জড়িত কেইবাজনো কৃষক বন্ধুৰ লগত খেতিত মনোনিৱেশ কৰা অভিনেতা দ্বিজেন নাথে পৰৱৰ্তী সময়তে দ্বিজেন নাথে পাঁচজন মনে মেলা বন্ধুৰ লগত লগ হৈ পৰিকল্পিত হৈ খেতি কৰাৰো মন মেলে। তাৰ ফলশ্ৰুতিতে 2020 চনত পাঁচ বন্ধুৱে মিলি স্থাপন কৰিলে গ্ৰীষ্ম কৰিছিলে আৰু নিত্যানন্দই কৰিছিলে। তাৰপিছত ইহঁতৰ লগত আলোচনা কৰিলো বোলো আমি এনেকে যদি পৰীক্ষামূলকভাৱে এখন কৃষি ফাৰ্ম মানে জন্ম দিওঁ বা কৃষি ফাৰ্ম এখন কৰাৰ চেষ্টা কৰোঁ তেতিয়াহ'লে আমি গোটেইকেইজনে স্বাৱলম্বী হ'ব পাৰিম। তেনেকে আলোচনা কৰি এটা সময়ত আমি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ লগত যোগাযোগ কৰিলোঁ, এই মাটিখিনি লিজত ললোঁ। লিজত লোৱাৰ পিছত হৰ্টিকালচাৰ এছ ডি অ' পণ্ডিত ছাৰ, তাৰপিছত আমাৰ এডিঅ' বালিপতা এডিঅ' চাৰ্কলৰ এডিঅ' সন্মানীয় আমাৰ বিপুল ডেকা ছাৰ, ডিঅ' ছাৰ, এই আটাইখিনিৰ লগতে কথা পাতি গিৰিনাথ ছাৰ, এই আটাইখিনিয়ে আমাক মানে ষ্ট্ৰবেৰী খেতি কৰাৰ কাৰণে প্ৰেৰণা যোগালে। প্ৰথমবাৰৰ বাবে তেওঁলোকে দুবিঘা মাটিত 7,000 ষ্ট্ৰবেৰী পুলি ৰুৱে আৰু 2,30,000 টকা উপাৰ্জন কৰে কৃষক গোটটোৱে। আমি অৱশ্যে বহুত পইচা পোৱা নাছিলোঁ যদিও যিমানখিনি পইচা পাইছিলোঁ ষ্ট্ৰবেৰীৰ পৰা আমি আটাইখিনি এই খেতিকেইডৰাত লগাই দিছিলোঁ আৰু এতিয়া আমি ক্ৰমান্বয়ে মাহে মাহে আমি দৰমহা হিচাপত আমি পইচাবোৰ পাবৰ কাৰণে সক্ষম হৈছোঁ। পৰৱৰ্তী সময়ত আৰু উন্নতি চাবলগা হোৱা নাই পাঁচজনীয় আদৰ্শ কৃষক গোটটোৱে। কোভিড গ'ল কিন্তু খেতিপথাৰৰ পৰা মঞ্চলৈ উলটি নগ'ল অভিনেতা দ্বিজেন কুমাৰ নাথ, বৰঞ্চ ন উদ্যমেৰে কৃষিত মনোনিৱেশ কৰি গ'ল তেওঁ। বৰ্তমান পাঁচজনীয় কৃষি ফাৰ্মত ষ্ট্ৰবেৰীৰ লগতে কুঁহিয়া খেতি, মীন পালন, ছাগলী পালন, কলৰ খেতি, বগৰী খেতি কৰি আহিছে কৃষক গোটটোৱে। প্ৰগতিশীল কৃষক হিচাপে এতিয়া বহুজনৰ বাবে অনুপ্ৰেৰণাৰ প্ৰতীক হৈ পৰিছে পাঁচজনীয় এই সদস্যসকল।